Hey channel, welcome to my guys. Hey, welcome channel to my guys. Hey guys, channel to my welcome. Channel. আপনাকে ভিজিট কৰিব পাৰে। তো মাষ্টৰে আপোনাৰ যিকোনো এটা ব্ৰাউজাৰ যাব। আৰু ব্ৰাউজাৰত গৈ আপোনাক সার্চ কৰিব EPS। আৰু এই প্ৰথমত দিয়া লিংকটোত আপোনালোকে ক্লিক কৰিব। প্ৰথমত যিটো দেখিছে যদি মোবাইলত ব্যৱহাৰ কৰে দেখিবলৈ পাইছে আপোনাৰ আপোনাৰ পাছবুকৰ প্লেন চেক কৰিবলৈ ৰখিলে আৰু অনলাইন প্লেন কৰিবলৈ আপোনাৰ thank you.